हाय दोस्तों, वेलकम टू माय चैनल गिफ्टन ब्लॉग। और আমি আজি যাম টাইকনৰ পিকনিকত। পিকনিক যাম কোৱা, কিন্তু কোৱা পৰা মতে আমাৰ মান আহতে কলম হল। আৰু আমি আহি কিনে সম্ভৱ হাৱে এই গণেশ মন্দিৰটো সোমাইছো বা মাংস ল'বলৈ বচাৰ সময়তে। আৰু তাত এই গণেশ মন্দিৰটোত আপোনালোকে চাওক কি ধুনীয়া লাগিছে, একদম মজুত আমি দিছিলে, কিন্তু খুলি খুলি আৰু এইটো হাৱে। এতিয়া আমি পিকনিকলৈ যাম কোৱা, এইটো ৰাস্তা ক'বলৈ যোৱা, এইটো ৰাস্তা এই যা আছোঁ এইটো ৰাস্তা ক'বলৈ ক'বলৈ যোৱা। এতিয়া ক'বলৈ অলপমান দেৰি যাম, তো তেতিয়ালৈকে আপোনালোকে কিবা খাক না, এই আপোনাৰ কথা কিবা যদি কাম চামাচে কৰক, গুড বাই। আমি এইটো এইটো উঠিছিলোঁ, উঠিনে ইয়াৰ পৰা চাওক সম্পূৰ্ণ দৃশ্য। অ' অংশিতা, অ' তই অংশিতা, অ' অংশিতা, মা কত ন চাচো এনে তোমাৰ থাকো আৰু দে। ক্যামেরা তুম নাম দিবি দেখা পাইছি, বেটাই দেখা পাইছি। আৰু দোষ আমি খা খাব বহিলোঁ, ভাত দালি ভাজি আৰু চাটনি দিলে। তুমি উঠিছিল কিন্তু ইমানে ভয় লাগিছে, নামি আহিলো বাদ দি গ'লো, একদম গড়ে আপোনাৰ। আৰু আছে ইমান ফুৰিলো আজি ফুটিতে ছোৱালী ঘৰত মাথাৰ লগত হাহা ধৰি গৈছে গোটাই। আৰু মা লগত এটাও নাই, এটাও নাই, কিমান দুখৰ কথা। এতিয়া হ'ল মই ছোৱালী তোমাক ড্ৰাইভাৰ বোধ হয় ছোৱালী কৰি গ'ল বা ভাড়া ধৰিছে বাৰু। অ'কে, এক ঘণ্টা আৰু নাখি। আৰু আৰু এই জেগাটো কেনেকৈ নাখি জেগাটো যোৱা কালি গৈছো। খাটি গৰম হৈছে নাঙি যাবি। আছেনে এই ফাৰ নাঙি যাবি। নলবাৰীতে এনেকুৱা ধুনীয়া পিকনিক প্লেচ আছে কৌবা, মই মানে যেতিয়া মানে কৈছিল যে ক'ত পিকনিক খোৱা যাওঁ কৌবা, ক'ত নলবাৰী, নলবাৰীতে পিকনিক খোৱা যাওঁ, ক'ত দূৰত গৈ ভাল আছে ভাবিছিলোঁ। কিন্তু পিছত ভাবিলোঁ কিন্তু একেখিনি যোনটো দেখা পালোঁ একদম মচা নদীৰ পানী খুচি খেলছোঁ, মই মজা লাগছে। আৰু অৱশেষত লগ টাইপ কৰিলোঁ, ভিডিঅ'টো ভাল লাগে যদি লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি ক'ব আপোনালোকে কৌৱাত আই আই পাইছে নে নাই। ধন্যবাদ।